মোৰ ভাগৰ ভাতখিনি ল'ৰাটোক দি দিবি। আপোনাৰ যে ঠিক পাইছে দুই তিনি কাহিকে খাবলৈ, আপোনাৰ ভাগৰখিনি মই খাম। ৰ'ব ৰ'ব, এই বাবাটোক ধৰচোন হাৰ। ল'ৰা ছোৱালীক এনেকৈ বৰ প্ৰেচাৰ নিদিব দে। ল'ৰা ছোৱালীয়ে নিজৰ ঘৰখন জেইল বুলি ভবাটো কিন্তু মাক বাপেকৰ কাৰণে বিপদজনক। বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।